খরালে সুপহি কাজলি জপা দুসকুর পতাত ধেমালি সলে রে কোরে নুতি পসি নিসুকনি গিজুরি যাত হযনত দুতি নযন মধুর। গুড মর্নিং ফ্রম ডিমাপুর। এতিয়া অলমোষ্ট আপোনাৰ 6:30 মান হৈছে। চ' অলপ আগত সাৰ পাইছোঁ, চাহ খাইছোঁ, তাৰপিছত ইয়া দিনটো আৰম্ভ কৰিছোঁ। আৰু বাকী আজি অলপ ওলাই যাম বাহিৰত, ত' ঘূৰিলে যি যি ঘূৰি থাকোঁ চব দেখাই আছোঁ, ঠিক আছে। ত' ইমানেই বলক, তেতিয়াহ'লে ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰোঁ, ঠিক আছে। বজাৰটো আগতে ডাঙৰ আছিলে, কিন্তু এতিয়া লকডাউনৰ পৰা মানে এইটো বজাৰটো বন্ধ আমাৰ তাত। এতিয়াতো লাহে লাহে খুলিছে আৰু। মায়াময় উশাহৰ মেৰানে যা যাবৰি মোৰেনো হেঁপাহ বুটলি সামৰি তোমাৰেনো কাষৰলে সজাই আনিলা জীয়াই তুলিলা মোক জীয়াই তুলিলা মোক জীয়াই তুলিলা এই রিক্ত বুকুতে বাসনা ঢালিলা মোর তেজে তেজে হিরে হিরে বুয়ালা প্রেম অলকানন্দ। সো আমার বাইকটা কিটা রেডি হয়ে গেল, পুরো একদম ওয়ার্ম আপ করে দেওয়া আছে। ইয়া যাম আর এনে অকমান ঘুরিম, বরখন নামও হয়ে আছে কি হয়। সো বলো বই থাকো বুয়ালা প্রেম অলকানন্দ। একচুয়ালি এতিয়া বজাৰৰ ভিতৰত আছোঁ, তো অলপ কিবা এটা চাওঁ, কিনিম কিবা এটা, ঠিক আছে। শুনিছোঁ বোলে ইয়াত বহুত কমতে পায় বুলি শুনিছোঁ একচুৱেলি, তো বাকীটো নাজানো, বহুত গালি গালি ভিতৰত, তো চাই থাকোঁ, ঠিক আছে। ₹150 বঢ়িয়া বঢ়িয়া টি শ্বাৰ্ট। একচুৱেলি এতিয়া আপোনালোকৰ সকলো চহৰতে আছে, সকলোতো নগৰতে আছে একচুৱেলি, যিটো হংকং মাৰ্কেট বুলি কয়। বস্তুবোৰ বহুত কম কম দাম এণ্ড চবেই কিনি আছে, আমিও কিনিছোঁ। এইবোৰ মানে আপুনি 500 টকা আনিলে মোনা ফুল হৈ যাব মুঠতে। চ' এয়াই আৰু বজাৰ কৰি আছোঁ, চব ধুনীয়া ধুনীয়া, দামো কমতি কমতি, আৰু আগত চাওঁ কি কি পাওঁ। চ' এইটো এডিডাছৰ কপি হয়, ফাৰ্ষ্ট কপি ল'ব পাৰে, ধুনীয়া ধুনীয়া লাগিছে, ধুনীয়া লাগিছে।
है इसका दाम कितना है भैया 1250 इतना ज्यादा दाम 950 सो यार आप लोग बार्गेनिंग करबो पारिबो लागबो सो तो क्या काम तो होबो মার্কেটর অরিজিন ইয়াতে হয় তাতো বহুত দাম লগায় তাতো মানে বহুত দাম লয় মানে তাত যিমানখিনি কম দামত দিয়ে নহয় তাতকে ইয়াত দুগুণ কম দামত পাব জোতাযোৰ কথা উঠিছিল 1200 টকা কলে কিন্তু লাস্টত 400 আমাক দি দিলে মানে আপোনালোকে যিমান বার্গেনিং কৰিব পাৰিব সিমান কমত পাব ঠিক আছে আপোনালোকে যদি বজাৰ কৰিব বিচাৰে আহি যাব বহুত ধুনীয়া ধুনীয়া আছে মানে আৰু ঠিক আছে ভিডিওটো হেকলৈকে চাই থাকিব ঠিক আছে টকার বস্তু অকলে জোতা তো 400 বাকি 600 টাকা এই গোটেখিনি পাই গলো অলমোস্ট মানে বহুত ললো আর ঘর সবর কারণে লো যদি আপনার লাগে আপনারও আই যাব ওই মানে আর আজ বজার ঠিক আছে এটা ডাইরেক্টলি গে আছো কিনা একটা খাব লাগব তো তাতে লগ পাই আছো একচুয়ালি আমি এতিয়া নাওজানত আছোঁ সো আহোঁতে মানে অকণমান দেৰি হৈ গ'ল ঠিক আছে সো দেৰি হ'ল মানে বহুত ৰাতি হ'ল সো আহি এতিয়া 8টা বাজিছে ৰাস্তাখিনি দেখাব নোৱাৰিলোঁ কাৰণ মানে মোৰ মোবাইলটো ভাল নহয় বৰ বেছি সো ইমান ভিডিঅ' নকৰিলোঁ সো ইমানে আৰু ডিমাপুৰত যি যি দেখিলোঁ আপোনালোকতো দেখালোঁৱেই অকণমান মাৰ্কেটিং কৰিলোঁ যদি আপোনালোকে বিচাৰে মানে মাৰ্কেটিং কৰিবৰ কাৰণে কমটি পইচাতে এতিয়া আপোনালোক ডিমাপুৰ যাব পাৰে ঠিক আছে সো আৰু বেলেগ একো নাই মই এনেই অলপ ট্ৰাই কৰিলোঁ আপোনালোকক দেখাবৰ কাৰণে আৰু পাৰিলে লাইক এটা কৰি দিব এইটো ফ্লেচ জ্বলাই লৈছোঁ মোবাইলত একচুৱেলি বহুত আন্ধাৰ সো আপোনালোক কওঁ বুলি আৰু এণ্ডিং কৰোঁ বুলি আপোনালোক দেখালোঁ আৰু সো ইমানেই আজিলৈ এইটো ভিডিঅ' ইমানতে এণ্ডিং কৰি দিছোঁ ঠিক আছে সো আকৌ এটা নতুন ভিডিঅ'ত লগ পাই আছোঁ টিল দেন বাই বাই